কবিতাৰ নাম ভোকৰ কবিতা। সকলো অনাহাৰী তেতিয়াই কবি হৈ উঠিল। অনেক কবিৰ দৰে তেওঁলোকেও যেতিয়া ভাতকেই ভগৱান বুলিলে। অনেক কবিৰ দৰে তেওঁলোকেও যেতিয়া ভাতকেই ভগৱান বুলিলে। এই কবিতা শুনিবলৈ কাণবোৰ থিয় হৈ থাকিলনে? মন্দিৰত অচল ঈশ্বৰ চাব পাৰি, চুব পাৰি। তুমি তেওঁৰ ওচৰলৈ মাকো মাৰা, তেওঁ চিনি নেপায় তোমাৰ ঘৰ। তেওঁ চিনি নেপায় তোমাৰ ঘৰ, কাৰ শিকলিৰে তেওঁ দুবৰি বন্ধা। পাবও নোৱাৰি, নিবও নোৱাৰি, চুবও নোৱাৰি, গুদামত থকা চাউলৰ বস্তা। পাবও নোৱাৰি, নিবও নোৱাৰি, চুবও নোৱাৰি, গুদামত থকা চাউলৰ বস্তা। ভগৱানৰ ভোক নাথাকে, সেয়া জানিও তেওঁলোকে গাখীৰ ঢালে, পঞ্চামৃত খুৱাই, নিজে লঘোণত থাকি, উদংগাৰে লাজ ঢাকি ঈশ্বৰক কাপোৰ পিন্ধায়। গুদামবোৰ অন্নৰে ঠাহ খাই থাকোঁতে, চৰুবোৰ উদং হৈ অহাৰ দৰে, মাউৰত মৰা মানুহবোৰৰ উদং কাঁহীত চিঞৰ হৈ প্ৰাৰ্থনা সৰোঁতে, ভোকে কৈ যায় আহাৰেই ঈশ্বৰ, আহাৰৰ টোপোলাতে ঈশ্বৰৰ বাস। ভোকে কৈ যায় আহাৰেই ঈশ্বৰ, আহাৰৰ টোপোলাতে ঈশ্বৰৰ বাস। বহাগৰ দুপৰত তলাবন্ধ গেটৰ আগত কেইটামান লঘোণীয়া পেট, ভগাবলৈ প্ৰস্তুত নে সাঁচতীয়া ভোক? পলকৰ বাবে ভোকৰ পৃথিৱীত তুমি মোৰ ভগৱান হোৱা। পলকৰ বাবে ভোকৰ পৃথিৱীত তুমি মোৰ ভগৱান হোৱা।